বৰ অসমৰ কথা কোৱা অসমীয়াই ডাঙৰকৈ চিন্তা কৰিব পাৰে বুলি সকলোৱে বিশ্বাস কৰে কিন্তু সেই বিশ্বাস যেন বাস্তৱ নহয় ইফালে ইয়েছে দৰ্জে থংচিৰ দৰে বিশিষ্ট সাহিত্যিকক সমালোচনা কৰাৰ বিৰুদ্ধে সৰব হৈ পৰে বিশিষ্ট কথা সাহিত্যিক ফণীন্দ্ৰ কুমাৰ দেৱচৌধুৰী সাহিত্যিকগৰাকীয়ে ফেচবুকত পোষ্ট দি ইয়েছে দৰ্জে থংচিক কৰা সমালোচনাক গৰিহণা দিয়ে সকলো সৰব হৈ পৰিছে এতিয়া এজন জ্যেষ্ঠ সাংবাদিক তেওঁ সৰব হৈ পৰিছিল প্ৰথমে ইয়েছে দৰ্জে থংচিৰ বিৰুদ্ধে কিন্তু এতিয়া সকলো লোক তেওঁৰ বিৰুদ্ধেই সৰব হৈ পৰিছে ইয়েছে দৰ্জে থংচিক এনেধৰণে টাৰ্গেট কৰাটো কোনো কাৰণতে সহ্য কৰিব নোৱাৰি বুলি সকলোৱে উল্লেখ কৰিছে যিজন ব্যক্তিয়ে অসমীয়া সাহিত্যৰ বাবে ইমানখিনি অৱদান আগবঢ়ালে যিজন ব্যক্তিয়ে অসমীয়া সাহিত্যৰ বাবে সাহিত্য একাডেমী পুৰস্কাৰ লাভ কৰিলে সেইজন ব্যক্তিক কিয় এনেধৰণে টাৰ্গেট কৰা হৈছে এক নুবুজা সাঁথৰ হিচাপে ই বিবেচিত হৈছে উল্লেখযোগ্য যে যিজন জ্যেষ্ঠ সাংবাদিক হেমন্ত কুমাৰ ভৰালী তেওঁ এই সমগ্ৰ বিতৰ্কৰ সূত্ৰপাত কৰিছিল ইয়েছে দৰ্জে থংচিৰ বিৰুদ্ধে লিখি সেই ব্যক্তিগৰাকীৰ সৈতে আমি যোগাযোগ স্থাপন কৰিবলৈ চেষ্টা কৰিছিলোঁ ইয়াৰ বাতৰিৰ পূৰ্বে তেওঁক আমি কৈছিলোঁ যে আমি ঠিক এই সময়তেই আপোনাৰ এটা ফোন ইন ল'ম আপুনি মতামত প্ৰকাশ কৰিব পাৰিব কিন্তু এই মুহূৰ্তত তেওঁ মোবাইল ফোনটো নট ৰিচেবল কৰি ৰাখিছে তেওঁ অৱশ্যে প্ৰতিশ্ৰুতি দিছিল অৱশ্যে ব্যৱসায়ৰ কামত ইম্ফললৈ যোৱা বুলি কৈছিল কিন্তু ফোনত থাকিম বুলি কৈছিল কিন্তু তেওঁ বৰ্তমান নাই অতি দুৰ্ভাগ্যজনক কিন্তু আমি আন বহুকেইগৰাকী বিশিষ্ট সাহিত্যিকক যোগাযোগ স্থাপন কৰিছোঁ প্ৰথমে যোগাযোগ স্থাপন কৰিছোঁ আমাৰ সকলোৰে মৰমৰ অনুৰাধা শৰ্মা পূজাৰী বাইদেউ বাইদেউ যি বিতৰ্কৰ সূত্ৰপাত হৈছে সেয়া কোনেও সহজভাৱে ল'ব পৰা নাই আপুনি কি মতামত আগবঢ়াব ইতিমধ্যে মই কেইবাটাও চেনেলত মোৰ পৰা সেইখিনি বক্তব্য লৈছে আৰু পোষ্টত মই থংচিদেৱৰ পোষ্টত মই ইতিমধ্যে লিখিছোঁ সেইটো তেখেতে বিতৰ্কৰ কথা লিখিলত আৰু সঁচাকে বিতৰ্কটোত কি লিখিছিলে মই নাই চোৱা কিন্তু বাহিৰৰ মানুহ বুলি যদি কৈছে মানে ইয়াতকে আৰু সংকীৰ্ণতাবাদ একোৱেই থাকিব নোৱাৰে কাৰণ এটা সময়ত মামণি ৰয়ছম গোস্বামীক বাহিৰৰ মানুহ তেখেত বাহিৰত থাকে সেইকাৰণে অসমৰ মানে সাহিত্য সভাৰ সভাপতি হ'ব নোৱাৰে এনেকুৱা ধৰণৰ কথাৰে বাদে মামণি ৰয়ছম বাইদেউক মানে এই পদটোৰ পৰা বিশেষভাৱে তেওঁক মানে নাকচ কৰা হৈছিলে আৰু এইটো বৰ দুখৰ কথা আচলতে আৰু সেইটোৱে আচলতে সেই তেতিয়াৰ পৰাই মানে মামণি বাইদেউ নিজেও কৈছিলে যে মই কেতিয়াও মানে অসম সাহিত্য সভাৰ সভাপতি হ'বলৈ ইচ্ছা কৰা নাই আৰু মই আটাইতকৈ কষ্ট পালোঁ মই যেতিয়া মোক যেতিয়া ক'লে যে তেওঁ বাহিৰত থাকে গতিকে এনেকুৱা ধৰণৰ কথাবিলাক আগতেও ঘটিছে মই এটা পোষ্টত মানে থংচিদেৱৰ এটা পোষ্টত মই ইতিমধ্যে দিছোঁ বিশেষকৈ তেখেতৰ লগত মোৰ এটা পুৰণি সম্পৰ্ক আছে শকটা মানুহখন তেখেতক মই অনুৰোধ কৰি আমাৰ স্বাধীনত লেখাইছিলোঁ আৰু সেইখন একেবাৰে পাব্লিছৰ অহালৈকে এটা মোৰ এটা অকণমান হ'লেও অকণমান তেখেতৰ লগত মানে সংযোগ স্থাপন আৰু অকণমান মোৰো সেই মানে ধাৰাবাহিকভাৱে প্ৰকাশ কৰাত সেই সময়ত মই কৰিব পাৰিছিলোঁ বুলি আজিও মই গৌৰৱ কৰিব পাৰোঁ গতিকে সেই বহুদিনৰ এটা সম্পৰ্ক আৰু সেই সম্পৰ্কৰ সূত্ৰেই কওঁ তাত মই প্ৰস্তুত লিখিছিলোঁ যে মই মেৰেং কিতাপখনত মই এটা বিশেষভাৱে হিন্দী লবিয়ে কেনেকৈ অৰুণাচলৰ গোটেই অসমীয়া শিকা ইন্দিৰা মিৰিয়ে প্ৰচলন কৰিছিলে য'ত অসমীয়া ভাষাটোত কাৰণ তাত বিভিন্ন ট্ৰাইবছবিলাকে বিভিন্ন জনজাতিবিলাকক প্ৰত্যেকৰে যিহেতুকে ভাষাবিলাক ডাইলেক্টবিলাক উপভাষা বেলেগ সেইকাৰণে বজাৰ সমাজ সকলোতে চলা যিটো অসমীয়া ভাষা সেই ভাষাৰে পাঠ্যপুথি প্ৰণয়ন কৰাৰ পৰা সকলো হৈছিলে সেইখিনি কৰিবলৈ যোৱাৰ পিছত এছাম গোটেই অৰুণাচল প্ৰদেশত গোটেই মানুহখিনিয়ে অসমীয়া শিকিছিলে আৰু অসমীয়াত কথা বতৰা আনকি তেওঁলোকৰ এতিয়াও ৰাজনীতিবিদসকলে সকলোৱে অসমীয়া কথা ক'ব পাৰে কিন্তু সেই চল্লিশ বছৰৰ ওপৰৰ মানুহ গোটেইখিনিয়ে অসমীয়া ভালদৰে জানে এই দুখৰ কথা যে অলপতে মই যেতিয়া অৰুণাচলৰ লিটাৰী ফেষ্টিভেললৈ মোক মাতিছিলে তাত মই দেখিলোঁ ইয়াং জেনেৰেশ্যন কোনেও অসমীয়া নাজানে অসমীয়া কথা ক'ব নাজানে আৰু তেওঁলোকে দুখো কৰে তেওঁলোকে কয় আমি অসমীয়াটো নাজানিলোঁ নাজানিলোঁ মানে সেইটো কৰা হ'ল পৰিকল্পিতভাৱে আটাইতকৈ ডাঙৰ কথা লুমেৰদাইৰ পিছত এতিয়া অন্তিমজন অসমীয়া ভাষাত চৰ্চা কৰি থকা সাহিত্য চৰ্চা কৰি থকা ইয়েছে দৰ্জে থংচিদেৱ আৰু তেখেতে যদি সেই ভাষাৰ মাধ্যমেৰে আমাৰ আকৌ এটা নতুন যোগসূত্ৰ আহিব পাৰে অৰুণাচলৰ সৈতে অৰুণাচলত যিখিনি ভাষা মানে যিসকলে এতিয়াও কয় সেইখিনিয়ে আকৌ অসমীয়া ভাষাটোক আদৰি ল'ব পাৰে এতিয়াও নামঘৰবিলাকত অসমীয়া ভাষাৰ চৰ্চা চলিছে বিশেষকৈ আপুনি যদি নাহৰলগুণত যায় তাত দেখিব
যে কৃষ্টি কেন্দ্রত লোরা ছলি বিলাকক অসমিয়া জিবিলাক লোরা ছলি কেবিলাকে যেহেতুকে অসমিয়া পড়িবল না পায় তেওলোকক নামঘরটো তেওলোকক অসমিয়া শিকুয়া হৈছে মানে বাইদ আমি নিজৰ ভৰিত নিজে কথা মাৰি লৈছো এনে ধৰণৰ কিছু কৰ্মকাণ্ডৰ জৰিয়তে আমাৰ একাংশ ঠেক মনোবৃত্তিৰ মানুহৰ বাবে এনে ধৰণৰ এটা ডাঙৰ মাৰাত্মক ভুল হৈ আছে বিভিন্ন সময়ত ইয়াৰ পূৰ্বেও হৈছিল আৰু আকৌ এবাৰ কৰিবলৈ গৈ থকা হৈছে আপুনি লাইনত থাকক বাইদ আমাৰ হৈতে আন এগৰাকী বিশিষ্ট সাহিত্যিক আমাৰ সকলোৰে মন মৰমৰ ফণীন্দ্ৰ কুমাৰ দেৱচৌধুৰী ডাঙৰীয়া আছে দেৱচৌধুৰী ডাঙৰীয়া আপোনাকো স্বাগতম জনাইছো বাতৰি মাজলৈ কাৰ ন্যস্ত স্বাৰ্থৰ স্বীকাৰ হৈছে বাৰু য়েছে দৰ্জে থংচি আপুনি কি অনুভৱ কৰে কাৰ স্বাৰ্থৰ ন্যস্ত স্বাৰ্থৰ আক্রান্ত হয়েছে সেই কথা মই কব নোৱাৰিম আর ব্যক্তিগতভাবে কবলৈ গলে আসলে সাহিত্য সভার পরবর্তী সভাপতি কোন হব বা কোন নহব সেই সম্পর্কে আজিকালি মই খুব একটা উৎসুকতা নিজে অনুভব নকৰো কারণ এটা সময় সাহিত্য সভার যে অবস্থা আসলে বা ভাবমূর্তি আসলে মই ভাবো যে আজি সেই ভাবমূর্তিটো নাই আর সেই অবদানও নাই কিন্তু যেতিয়াই ইয়েছে দৰ্জে থংচিৰ নামটো ওলালে বা তেখেতে নিজে এটা আগ্রহ প্রকাশ করে জানালে যে তেখেতে এবার প্রার্থী হব বিচাৰিছে মই সঁচাকে আনন্দ অনুভব করলো কেবাটাও কারণত যে আমি সকলেই জানো যে য়েছে দৰ্জে থংচি খুব উচ্চ পর্যায়ের এগারী সাহিত্যিক এক ধরনের নতুন ধরনের বিষয়বস্তুর যখন আমার অচিনাকি পৃথিবী যখন পৃথিবীর কথা আমি না জানিছিল পরিচিত নাছিলে ঠিক তেনে এখন জগত তেখেতে অসমীয়া সাহিত্যের মাজলৈ লৈ আহিছিলে আর অসমীয়া সাহিত্য তেখেতর যি অবদান প্রত্যেকগৰাকী শিক্ষিত মানুষে জানে সাহিত্যর অবদানের বাদেও প্রশাসনিক দিকতো তেখেতর দক্ষতা সম্পর্কে বহুজনে কৈছে বা সকলে সেই কথা জানে স্বীকৃত কথা এটা কিন্তু মই আটাইতকে যে গুরুত্বপূর্ণ বলে ভাবো যে যদি য়েছে দৰ্জে থংচি সাহিত্য সভার সভাপতি হয় এই সভাপতি হওয়ার কথাটে আসলতে অকল অরুণাচলবাসীকেই নহয় গোটেই উত্তর পূবলে সাংঘাতিক ধরনের এক সম্প্রীতির ইতিবাচক এক বাতাবরণ বা এটা বার্তা কড়িয়াই লৈ যাব সেইটো মই ভাবো আটাইতকে গুরুত্বপূর্ণ কথা আর সেইটো কোনো কারণতে আমি এটা তিক্ততার পরিবেশলৈ লৈ যাব নালাগে এই যে কোনোবাই মতামত এটা দিলে মই নাজানো কার স্বার্থত দিছে কিন্তু এটা কথা ওলাই পড়িছে যে প্রার্থী হিসাবে কারোবা সমালোচনা নিশ্চয় করিব পাৰি দক্ষতাক লৈ প্রশ্ন করিব পাৰি কিন্তু তার ভিত্তি থাকিব লাগিব সত্যতা থাকিব লাগিব অর্থাৎ শালীনতা বোধ থাকিব লাগিব সাংগঠনিক দক্ষতার কথা কোৱা হৈছে ডাঙৰীয়া ভূপেন হাজৰিকাৰো বিশেষ তেতিয়া কোনো সাংগঠনিক দক্ষতা নাছিল বা ৰংবং টেৰাঙৰো বিশেষ কোনো সাংগঠনিক দক্ষতা নাছিল তাৰ পাছতো তেওঁলোকে সাহিত্য সভাৰ সভাপতিৰ পদ অলংকৃত কৰিছিল আৰু এওঁ য়েছে দৰ্জে থংচিটো ভাৰতীয় প্ৰশাসনিক সেৱাৰ এগৰাকী অৱসৰপ্ৰাপ্ত বিষয়া হয় তেওঁৰ সাংগঠনিক দক্ষতাৰ ওপৰত প্ৰশ্ন তোলা কথাটো বৰ আচৰিত ধৰণৰ আচৰিত কথা গতিকে ইয়াৰ যে উদ্দেশ্য প্ৰণোদিত বা এটা অজ্ঞানতাৰ পৰা সৃষ্টি হৈছে এই কথা সহজে অনুমান কৰিব পাৰি বাবু এনেকুৱা ধৰণৰ পৰিৱেশ এটালৈ যাব নালাগে আমি সাহিত্য বা সমালোচনা কৰোঁ বহুত এটা কলংকিত পৰ্যায়লৈ গৈছে বুলি কবলৈ মন যায় কেতিয়াবা কেতিয়াবা তথাপি আমি আশা কৰোঁ যে সাহিত্য বা যিগৰাকী সভাপতি হ'ব তেখেতে এটা শালীন নিৰ্বাচনী প্ৰক্ৰিয়া বা গণতান্ত্ৰিক প্ৰক্ৰিয়াৰে গৈ তাত অধিষ্ঠিত হ'ব সেই যিটো নিৰ্বাচন হ'ব সেই নিৰ্বাচনৰ প্ৰক্ৰিয়াটো কেতিয়া আমি যেনেকৈ বিধায়ক নিৰ্বাচন কৰোঁ যে বাইক ৰেলী ওলাইছোঁ শোভাযাত্ৰা ওলাইছোঁ বিৰোধী পক্ষৰ কটুক্তি কৰিছোঁ তেওঁলোকক সমালোচনা কৰিছোঁ তেনেকুৱা এটা পৰ্যায়লৈ লৈ যাব গ'লে মই ভাবোঁ এটা সাহিত্য সভাকো অৱমাননা কৰা হয় আৰু যিগৰাকী প্ৰাৰ্থীক কৰা হয় তেওঁকতো অপমান কৰাই হয় এই দুটা পৰ্যায় আমি হ'ব দিব নালাগে বৰ গুৰুত্বপূৰ্ণ কথা কৈছে আপুনি অনুৰাধা শৰ্মা পূজাৰী বাইদেউ আপুনিও ক'ব বিচাৰেনে এই সমগ্ৰ বিষয়টোত উদ্দেশ্য প্ৰণোদিত এটা ভাৱ জড়িত হৈ আছে নিশ্চয় থাকিব কারণ নির্বাচন যেতিয়া থাকিব তাত একটা রাজনীতি থাকিবই আর সেই রাজনীতির মাজেরেই আসলে সেই কথাবিলাক বিতর্কবিলাক হৈছে কিন্তু এই পর্যায়টো পোৱাটো বৰ দুখৰ কথা আসলে আমি যত এখন বৃহত্তর মানে আমি উত্তর পূর্বাঞ্চলৰ সকলো মানুহ আমি এই সময়ত একত্রিত হওয়ার সময় আৰু আৰু এয়াই হৈছে আধুনিক আধুনিক মনস্তত্ব আমি এতিয়া একেলগে থকা যিটো এইবিলাকৰ সুযোগ আহিছে এই এই যে আজি য়েছে দৰ্জে থংচি দেৱে যে আজি হোম বুলি কৈছে সভাপতি এইটো আমাৰ এটা সুযোগ আহিছে যে আমি এখন আৰু চুবুৰীয়া অঞ্চলৰ সৈতে আমি এটা মিত্ৰতা স্থাপন কৰিব পাৰোঁ এটা সুন্দৰ বাৰ্তা যাব পাৰে সম্প্ৰীতি হ'ব পাৰে গতিকে এই কথাবিলাক আচলতে কেতিয়াও তাৰমানে যদি তাৰমানে ইয়াৰ ফলাফল বেয়া হয় তেতিয়াহ'লে আচলতে এখন প্ৰদেশৰ বা য়েছে দৰ্জে থংচি নিজৰ মনতো এটা কেনেকুৱা ধৰণৰ এটা বিৰূপ ভাৱ হ'ব যদি বেয়া কথা হয় আৰু এইটো সাহিত্যৰ মানুহৰ সংস্কৃতিবান হ'বই লাগিব
তাত যদি কোনোবাই মানে অশালীন বা অসংস্কৃতিমূলক মানে তেনেকুৱা যদি মন্তব্য দিয়ে তেতিয়াহ'লে সেইবিলাক আচলতে আমাৰ বাকী সকলে সকলোৱে মিডিয়াৰ পৰা আৰম্ভ কৰি সাংবাদিকসকলৰ পৰা আৰম্ভ কৰি যিসকলে সাহিত্য চৰ্চা কৰিছে কাৰণ সাহিত্য সভাখন সাহিত্যৰ কাৰণে নামটোৱে সাহিত্য লগ লাগি আছে গতিকে ৰং বং কেৰেঙৰ সময়ত মানে গোটেইবিলাক একেলগ হৈছিলে গতিকে মই ভাবো যে এনেকুৱা ধৰণৰ সুস্থ প্ৰতিযোগিতাৰ মাজত মানে যাতে কোনেও এষাৰো হবলৈ দিয়ক ভালকে নিৰ্বাচনটো পৰিষ্কাৰ হওক আৰু কোনেও যাতে অন্তত য়েছে দৰ্জী থংচিৰ বিষয়ে এটাও যাতে মানে মানে কি আৰু অশালীন বা তেওঁ প্ৰশ্নবোধক একো থাকিব নালাগে নিশ্চয় নিশ্চয় বাইদেউ বৰ গুৰুত্বপূৰ্ণ কথা ধন্যবাদ জনাইছোঁ আপোনাক লগতে মই ফণীন্দ্ৰ কুমাৰ দেৱচৌধুৰী ডাঙৰীয়াকো ধন্যবাদ জ্ঞাপন কৰিছোঁ কিন্তু যিগৰাকী ব্যক্তিয়ে বিতৰ্কৰ সূত্ৰপাত কৰিছিল হেমন্ত কুমাৰ ভৰালী তেওঁ এজন নামত জ্যেষ্ঠ সাংবাদিক হয় কিন্তু তেওঁৱেই নিজৰ ফোনটো এতিয়া নট ৰিচেবল কৰি ৰাখিছে আমি বাৰে বাৰে তেওঁক কৈছিলোঁ যে আপুনি স্পষ্টীকৰণ এটা দিয়ক কিন্তু তেওঁ যেন এতিয়া পলায়নবাদী মনোভাৱে পোষণ কৰিছে আমি তেওঁৰ সৈতে যোগাযোগ স্থাপন কৰিব নোৱাৰিলোঁ তেওঁ অৱশ্যে কৈছিলে যে হয় মই কিছু থাকিবলৈ চেষ্টা কৰিম সেইটো দুৰ্ভাগ্যজনক আৰু এয়া হৈছে অসমবাসীৰ বাবে এটা সুবৰ্ণ সুযোগ য়েছে দৰ্জী থংচিৰ দৰে এগৰাকী ব্যক্তি যিহেতু বিভিন্নজনৰ অনুৰোধ ৰক্ষা কৰি অসম সাহিত্য সভাৰ সভাপতি পদৰ প্ৰাৰ্থী হ'বলৈ আগবাঢ়ি আহিছে আৰু তেনে এগৰাকী ব্যক্তিক অসম সাহিত্য সভাৰ সভাপতি পদৰ প্ৰাৰ্থী কৰাৰ ক্ষেত্ৰত যিহেতু তেওঁ প্ৰাৰ্থী হ'ম বুলিহে কৈছে সভাপতি নিৰ্বাচিত হয় নহয় সেইটো পাছৰ কথা কিন্তু সেইখিনিৰ ক্ষেত্ৰতে তেওঁক বাধাৰ প্ৰাচীৰ হিচাপে থিয় দিয়া এই একাংশ লোকে কিন্তু এক নয়াৰ্থক দৃষ্টিভংগীৰে ঘোষণা কৰিব এক বিষ বাষ্পহে বিয়পাবলৈ চেষ্টা কৰিব সামাজিক একতাৰ ক্ষেত্ৰত বা আমাৰ ভাতৃত্ববোধৰ এনাজৰীডাল কটকটীয়া কৰাৰ ক্ষেত্ৰত যি ভাতৃত্ববোধৰ এনাজৰীৰ কথা আমি বাৰে বাৰে কৈ থাকোঁ উত্তৰ পূৰ্বাঞ্চলৰ প্ৰতিখন ৰাজ্যৰ মাজত সেয়া এটা সময়ত আছিল কিন্তু এনে একাংশ ঠেক মনোবৃত্তিৰ মানুহৰ বাবেই সেয়া ভংগ হৈছিল আকৌ ঘোষণা হ'বলৈ গৈছে ভাতৃত্ব এনাজৰীডাল আকৌ কটকটীয়া হ'বলৈ গৈ আছে তাতেই পুনৰ ষড়যন্ত্ৰ ৰচনা কৰাৰ অভিযোগ আহিছে যিটো দুৰ্ভাগ্যজনক হিচাপে বিবেচিত হৈছে।